হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক আমাৰ ঘৰত থকা কয়লবাৰটোৰ মানে কয়লবাৰ দেখুৱাম, যিটো আমি অসমীয়াত বতা চৰাই বুলি কওঁ। আৰু এইটো আমাৰ ঘৰত প্ৰায় 2 মাহ ধৰি পালি আছোঁ। চৰি, যি হওক, ব'লা আমি কয়ল চৰাই চাব যাওঁ। প্ৰথমতে লাইটটো অফ কৰি দিওঁ, এতিয়া যাওঁ। Hold me close till I get up. Time is barely on our side. আমার ঘরের ফুল গছ খুব ধুনিয়া লাগিছে। The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. Hey, to Botasarar থকা ঘৰ, এইবিলাক বতা চৰাই, জাপানিজ কয়েল বাৰ্ড কণী দিছে। ইয়াত 2 প্ৰকাৰৰ আছে, এটা হ'ল বগা পুখুৰী ইয়াতে, ইয়াৰ যি টেপ তলপিনে ইয়াৰ মলমূত্ৰ পৰি আছে। কণীবিলাক এনেকৈ আহে, কণী পাৰিছে, কিছুমানে খাই আছে, দানা খাই আছে, পানী খাই আছে। ইফালেতো এনেকৈ দি থওঁ কাৰণ ইয়াতে আমাৰ ঘৰৰ কুকুৰাবিলাকে আহি দানা খায়, সেইকাৰণে ইয়াতে এইটো মাৰি দি থৈছোঁ, খাই আছে। এতিয়া আমি পানী দিম। দিনত পানী বহুত লাগে, দানাতকৈ পানীয়ে বেছি খায়। ইয়াত প্ৰায় 250টামান জাপানিজ কয়েল বাৰ্ড আছে, আৰু আমাৰ দিনত প্ৰায় 110টামান কণী আহে। আমি কণীবিলাক 3 টকাকৈ বিক্ৰী কৰি আছোঁ, বেপাৰী আহি লৈ যা। থেংক ইউ ছ' মাছ ভিডিঅ'টো চোৱাৰ কাৰণে। আজিলৈ এইখিনিয়ে, বাই। See the